নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল আছাম জব ইনফৰ্মেশ্যনলৈ ত' বন্ধুসকল আজিৰ দিনটোত তিনিটাকৈ বিভাগত প'ষ্ট মুকলি হৈছে তো ইয়াৰে এই বিভাগসমূহত যি যি প'ষ্ট মুকলি আছে তাৰ বিষয়ে মই আপোনালোকক সবিশেষ জনাই দিম এই ভিডিঅ'টোত ত' অনুগ্ৰহ কৰি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক আৰু আমাৰ চেনেলটো যদি আপোনালোকে প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক এনেধৰণৰ চাকৰি খবৰ সকলোতকৈ আগতে পাই থাকিবৰ কাৰণে ত' আহক বন্ধুসকল পলম নকৰাকৈ আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ প্ৰথমটো যিটো বিভাগত প'ষ্ট আহিছে সেইটো আহিছে জে আৰ বি টি ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ইয়াতে বন্ধুসকল পোন্ধৰশটা ল'ৱাৰ ডিভিজন ক্লাৰ্কৰ বাবে অৰ্থাৎ এল ডি চিৰ বাবে প'ষ্ট মুকলি হৈছে ইয়াৰ বাবে লাষ্ট ডেট হৈছে বন্দুকো ত্ৰিছ তাৰিখ একমাহ দুহেজাৰ বিছ চন আৰু ইয়াতে যিটো পদৰ সংখ্যা সেইটো আহিছে পোন্ধৰশটা প'ষ্ট আছে সৰ্বমুঠ ইতিমধ্যে মই উল্লেখ কৰিছোঁ পোন্ধৰশটা প'ষ্ট আছে টেন পাছ কৰা হ'লে আপোনালোকে এটা আবেদন কৰিব পাৰিব আৰু ইয়াতে আপোনালোকৰ বয়সৰ সীমা নিৰ্ নিৰ্ধাৰণ কৰিছে ওঠৰৰ পৰা একচল্লিছ বছৰৰ ভিতৰত হ'ব লাগিব লগতে দৰমহা সম্পৰ্কে উল্লেখ কৰিছে পাঁচ হাজাৰ সাতশ টকাৰ পৰা চৌব্বিছ হাজাৰ টকালৈকে দৰমহা পাব লগতে আপোনালোকে দুহেজাৰ দুশ টকাৰ গ্ৰেড পে' পাই যাব আৰু ইয়াতে কেনেদৰে আবেদন কৰিব লাগিব কি কথা তাৰ বিষয়ে মই অলপমান আপোনালোকক কৈ দিছোঁ অনলাইনযোগে আবেদন কৰিব লাগিব আপোনালোকে সবিশেষ জানিব কাৰণে আপোনালোকে মই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক দি আছে জে আৰ বি টি ৰিকুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি বুলি দি পিনি মই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক দি থ'ম তাতে আপোনালোকে ক্লিক কৰাৰ লগে লগে সকলোবোৰ কথা সবিশেষ জানিব পাৰিব আমাৰ অফিচিয়েল ৱেবছাইট নিউগ অনলাইন আপোনালোকে ভিজিট কৰিব পাৰে এই সকলোবোৰ তথ্য ভালদৰে জানিবৰ কাৰণে মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত লিংক দি থৈ দিম ত' মন গ'ল যিটো নেক্সট ৰিকুইটমেণ্ট সেইটো আহিছে মেডিকেল ডাইৰেক্টৰেট মণিপুৰ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি তো ইয়াতো বন্ধুসকল এই পষ্টটোৰ বিষয়ে সবিশেষ আপোনালোকক জনাই দিওঁ মই তো ইয়াৰ বাবে লাষ্ট ডেট হৈছে পাঁচ তাৰিখ বাৰ মাহ দুহেজাৰ বিছ চন ইয়াতে বন্ধুসকল বিছটা ড্ৰাইভাৰৰ প'ষ্ট মুকলি হৈছে ত' যিসকল বন্ধু বান্ধৱী ড্ৰাইভাৰৰ বাবে ইণ্টাৰেষ্টেড হয় সেইসকল আবেদন কৰিব পাৰিব ড্ৰাইভাৰৰ বাবে বিছটা প'ষ্ট মুকলি হৈছে আন এজাৰ বাবে আছে এঘাৰটা এছ টিৰ বাবে আছে ছটা অ' বি চিৰ বাবে আছে তিনিটা প'ষ্ট ইডুকেশ্যন কোৱিফিকেশ্যন ইয়াতে উল্লেখ কৰিছে আপোনালোকে টেনথ পাছ কৰা হ'ব লাগিব লগতে আপোনালোকৰ ড্ৰাইভিঙৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব আৰু লগতে এখন ভেলিড ড্ৰাইভিং লাইচেন্স থাকিব লাগিব বুলি ইয়াতে উল্লেখ কৰিছে এজ লিমিট সম্পৰ্কে উল্লেখ কৰিছে ওঠৰৰ পৰা আঠত্ৰিছ বছৰৰ ভিতৰত হ'ব লাগিব আপোনালোকে আৰু ইয়াতে আপোনালোকে কেনেদৰে আবেদন কৰিব লাগিব তাৰ বিষয়ে কৈ দিছোঁ মই আপোনালোকক অফলাইনযোগে আবেদন কৰিব লাগিব সকলোবোৰ তথ্য ভালদৰে সবিশেষ জানিবৰ কাৰণে আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত মই ইয়াৰ লিংক দি থ'ম মেডিকেল ডাইৰেক্টেৰিয়ট মণিপুৰ ৰিক্ৰুইটমেণ্ট বুলি দি এটা লিংক দি থ'ম তাতে ক্লিক কৰক আপোনালোকে আমাৰ অফিচিয়েল ৱেবছাইট নিউ গণালয়ত আহক তাৰপিছত আপোনালোকে সকলোবোৰ তথ্য নিজে এবাৰ ভালদৰে পঢ়ি চাই লওক ত' আপোনালোকে যিকোনো চাকৰিত আবেদন কৰাৰ আগতে অফিচিয়েল এডভাৰটাইজমেণ্টখন নিজে এবাৰ ডাউনলোড কৰি চাই ল'ব ভালদৰে ত' আমাৰ অফিচিয়েল ৱেবছাইট নিউ আনল'ড অহাৰ লগে লগে আপোনালোকে অফিচিয়েল এডভাৰটাইজমেণ্ট ইয়াতে দেখিছেনে ক্লিক ইয়াৰ ইয়াতে ক্লিক কৰি আপোনালোকে ভালদৰে চাই ল'ব পাৰিব আৰু আৰু যিটো নে শেষৰ ৰিকুইটমেণ্ট সেইটো হৈছে বন্ধুসকল এ ই জি চি এলৰ ফালৰ পৰা ইয়াতে বন্ধুসকল যথেষ্ট প'ষ্ট মুকলি হৈছে তিনিশ একচল্লিছটা সৰ্বমুঠ পোষ্ট আছে ইয়াতে এচিষ্টেণ্ট মেনেজাৰ আৰু জুনিয়ৰ মেনেজাৰ ভেকেঞ্চি ইয়াতে মুকলি হৈছে তো ইয়াতে বন্ধুসকল আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এচিষ্টেণ্ট মেনেজাৰৰ প'ষ্ট আছে ইয়াতে এশ চৈধ্যটা ইয়াতে বেলেগ বেলেগ বিভাগত বেলেগ বেলেগ প'ষ্ট মুকলি হৈছে এই ডিচিপ্লিন ৱাইজ ভেকেঞ্চিসমূহ এনেদৰে ভাগ কৰি দিছে ইলেক্ট্ৰিকেলৰ বাবে আছে এইট্টি টু মেডিকেলৰ বাবে আছে নাইন চিভিলৰ বাবে আছে নাইন তো আপোনালোকে চাই ল'ব ইয়াৰ মই ইয়াতে মূল মূল কথাসমূহ আপোনালোকক কৈ দিছোঁ কাৰণ সকলোবোৰ কথা যদি ডিটেইলছত ক'বলৈ যাওঁ তেনেহ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব তো মই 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 ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত ইয়াৰ লিংক দি থ'ম এই ই জি চি এল ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি বুলি ইয়াতে আপোনালোকে আহক সকলোবোৰ কালদৰে চাই লওক আৰু যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় তেনেহ'লে এতিয়া আপোনালোকে এই প'ষ্টসমূহত এপ্লাই কৰক নিসন্দে তো আজি ভিডিঅ'টোত ইমানেই আছিল যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে নিশ্চয় এটা লাইক কৰক আপোনালোকৰ বন্ধু বৰ্গৰ সৈতে শ্বেয়াৰ কৰক তো আজিলৈ ইমানেই বাই বাই টেক কেয়াৰ